সল্ট কেনেকৈ বনায় ঐ সল্টটো চা মই বুজাই দি আছোঁ সল্ট হয় কেনেকৈ এচিড আৰু বেছ লগ হৈ পেলাই সল্ট হয় ধৰি লওঁ এচিড আৰু বেছ দুটা এচিড আমি জানো এচিড প্লাছ বেছ লগ হৈ পেলাই কি হয় সল্ট হয় এচিড প্লাছ বেছ NaOH লগ হৈ পেলাই কি হয় সল্ট হয় NaCl প্লাছ কি H2O ৱাটাৰ অলপ বুজি ল'বি ভালকৈ মনটো ইয়াত কি হয় সল্টত কুৱেশ্যনছ কেতিয়াবা সুধিব পাৰে এছাৰশ্যন ৰিজন হওক বা MCQ হওক তেনেকুৱা ধৰণৰ কুৱেশ্যন ভিতৰুৱা কুৱেশ্যনছ এইবিলাক কি হয় সল্ট বস্তুটোৰ যিটো ফাৰ্ষ্ট পাৰ্ট সল্টৰ ফাৰ্ষ্ট পাৰ্ট কামিং ফ্ৰম বেছ আৰু সল্টৰ সদায় ছেকেণ্ড পাৰ্টটো কামিং ফ্ৰম কি এচিড এইটো মনত ৰাখিবি সল্টৰ ফাৰ্ষ্ট পাৰ্টটো ক'ৰ পৰা আহে বেছৰ পৰা আৰু ছেকেণ্ড পাৰ্টটো ক'ৰ পৰা আহে এচিডৰ পৰা এইটো সুধিব পাৰে হা সল্টৰ ফাৰ্ষ্ট পাৰ্ট কি আহে ফাৰ্ষ্ট পাৰ্টটো ক'ৰ পৰা আহে ফাৰ্ষ্ট পাৰ্টটো ক'ৰ পৰা আহে বেছ আৰু ছেকেণ্ড পাৰ্টটো ক'ৰ পৰা আহে এচিড ছেকেণ্ড পাৰ্টটো ক'ৰ পৰা আহে এচিড বুজি পালি নে নাপালি ডাউট আছে এইটো লিখি লচোন পটককৈ এইটো চাই ল এইটো ছাৰ এতিয়া ফেমিলি অফ সল্ট ছাৰ ফেমিলি অফ সল্ট মানে কি পিছৰ যিটো বস্তু প্ৰথম বস্তুটো ক'ৰ পৰা আহে সল্টৰ ফাৰ্ষ্ট পাৰ্টটো ক'ৰ পৰা আহে বেছ ছেকেণ্ড পাৰ্টটো ক'ৰ পৰা আহে এচিড এচিডৰ বস্তুটো যদি ছেইম থাকে মানে ফেমিলি অফ সল্ট আমি কি বুজিম ভালকৈ চা যিকোনো বস্তুৰ নাম এতিয়া NaClটো কি সল্ট হয় তাৰপিছত তোৰ ধৰি লোৱা ছ'ডিয়াম Na2SO4 এইটো এটা কি হয় সল্ট হয় সল্টৰ এই পাৰ্টটো কনচেপ্ট ক্লিয়াৰ কৰি বুজিবি হা এই পাৰ্টটো ক'ৰ পৰা আহি আছে এচিড ফাৰ্ষ্ট পাৰ্টটো ক'ৰ পৰা আহি আছে বেছ যদি কনফিউজ হয় এটা বস্তু মনত ৰাখিবি বেছ মেটেলেৰে হয় আৰু ফাৰ্ষ্ট পাৰ্ট সদায় মেটেল থাকে প্ৰথমটো সদায় কি থাকে মেটেল প্ৰথমটো কি হৈ থাকে মেটেল পিছৰটো কি থাকে নন মেটেল প্ৰথমটো কি থাকে মেটেল থাকে গতিকে মেটেল গ্ৰুপটো সদায় ক'ৰ হয় বেছ আৰু নন মেটেলিক গ্ৰুপটো সদায় ক'ৰ হয় এচিড নন মেটেলিক গ্ৰুপবিলাক সদায় ক'ৰ হয় এচিড প্ৰথমত বেছ পিছত কি এচিড থাকে এইটো বুজি ল'বি ভালকৈ বুজ ফাৰ্ষ্টত বেছ পাৰ্ট এচিড পাৰ্ট এই পিছৰ যিটো পাৰ্ট এই পাৰ্টটো মানুহৰ ফেমিলি কেনেকৈ গম পায় টাইটেল লৈ গম পায় নে নাপায় তো টাইটেল মানে পিছৰ পাৰ্টটো ছেম থাকিব লাগিব পিছৰ পাৰ্টটো কি থাকিব লাগিব ছেম থাকিব যেনেকৈ NaCl আছে এইটো Na2SO4 আছে MgCl2 আছে তাৰপিছত ধৰি ল এলুমিনিয়াম ছালফেট Al2SO4 3 আছে এনেকুৱা আছে আৰু ধৰি ল এলুমিনিয়াম ক্লৰাইড AlCl3 আছে ইয়াত ধৰি ল'লোঁ মই কেলছিয়াম CaSO4 কেলছিয়াম ছালফেট আছে এতিয়া বস্তুটোবিলাক আছে ফেমিলি অফ সল্ট ছাৰ ক্লৰিন আছে ইয়াত ছালফেট আছে ইয়াত ক্লৰিন ইয়াত ছালফেট এইটো হ'ল ফেমিলি অফ এইটো ইয়াৰ ফেমিলি এইটো ফেমিলি বুজি পালি নাই ফেমিলি অফ সল্টৰ টাইটেলকেইটা ছেইম থাকিব লাগিব মানে পিছৰ পাৰ্টকেইটা কি থাকিব লাগে ছেইম থাকিব লাগে যেনেকৈ এইটো ছ'ডিয়াম ক্লৰাইড টাইটেল মনত ৰাখিব ছ'ডিয়াম ক্লৰাইড মেগনেছিয়াম ক্লৰাইড এলুমিনিয়াম ক্লৰাইড এইটো হ'ল ছ'ডিয়াম ছালফেট এলুমিনিয়াম ছালফেট মেগনেছিয়াম ছালফেট মিলি আছে নাই বস্তু এইটো হ'ল ফেমিলি অফ কি সল্ট হয় এইবিলাক কেনেকৈ সল্ট হয় কেনেকৈ সল্ট এইটো এই SO4টো কোনটো এচিডৰ পৰা আহিছে জানো এইটো H2SO4ৰ পৰা আহিছে সালফিউৰিক এচিডৰ পৰা এই SO4টো আহি ইয়াত লাগিছে আমি যিটো খাওঁ এইটো NaCl কমন সল্ট বুজি পালি না এইটো বুজি পাইছ না ফেমিলি অফ সল্টটো লিখি ৰাখ ফেমিলি অফ সল্টত কি থাকিব লাগিব এচিডৰ পাৰ্টটো কি থাকিব লাগিব ছেইম থাকিব লাগিব প্ৰথম পাৰ্টটো কি হয় বেছ পিছৰ পাৰ্টটো কি এচিডৰ পাৰ্টটো কি থাকিব লাগিব সল্টত এচিডৰ পাৰ্টকেইটা কি থাকিব লাগিব ছেইম থাকিব লাগিব এইটো হ'ল কি ফেমিলি এইটো এটা ফেমিলি টাইটেল ছেইম ক্লিয়াৰ নে বস্তুটো এইটো ফেমিলি অফ সল্ট লিখি ল তাৰ সমনীয়া এইফালে চা ছ'ডিয়াম হাইড্ৰক্সাইড
সোডিয়াম হাইড্রোক্সাইড স্যার সোডিয়াম হাইড্রোক্সাইড কি NaOH হয় সোডিয়াম হাইড্রোক্সাইড মানে কি ইয়ার নাম কি ফর্মুলা কি সোডিয়াম হাইড্রোক্সাইডৰ ফৰ্মুলা NaOH সোডিয়াম হাইড্রোক্সাইডৰ ফৰ্মুলা NaOH আৰু এটা ষ্ট্ৰং বেছ ইয়াক এলকালি বুলি কয় কিয় এলকালি বুলি কয় কাৰণ এটো ওয়াটাৰত কি হয় ডিজলভ হয় যিবিলাক বেছ ওয়াটাৰত ডিজলভ হয় সেইবিলাকক কি বুলি কোৱা হয় এলকালি ক্লিয়াৰ বস্তুটো এলকালি কোনবিলাক যিবিলাক বেছ কি হয় ওয়াটাৰত কি হয় ডিজলভ হয় এটা বস্তু আছে সোডিয়াম হাইড্রোক্সাইডক ইয়াক আৰু এটা নাম আছে কষ্টিক সোডা বুলি কয় কি বুলি কয় কষ্টিক সোডা কিতাপত নাই থাকে কষ্টিক সোডা বুলি কয় ইয়াৰ এটা নাম আছে কি কষ্টিক সোডা কষ্টিক সোডা বুলি কয় তে এই সোডিয়াম হাইড্রোক্সাইড ফৰ্মেশনটো কেনেকুৱা হয় চা সোডিয়াম হাইড্রোক্সাইড কেনেকৈ হয় NaCl সোডিয়াম ক্লোরাইড NaCl ক যেতিয়া মই ওয়াটাৰত ডিজলভ কৰিম পানীত যেতিয়া ডিজলভ কৰিম এটো কয় aqueous formations of sodium chloride aqueous solution of কি sodium chloride aqueous solution of sodium chloride solution মানে কি what is the solution what is the means of solution মানে ইয়াত water থাকিব পানী থাকিব য'ত মই ইয়াত কি দিম NaCl দিম NaCl মানে কি নিমখ সল্ট NaCl মানে কি সল্ট এইখিনি বস্তু যে কথা পাই থাকো না একো বুজি নাপাবি NaCl মানে সল্ট যেতিয়া NaCl মই ইয়াত দিম NaCl টো ইয়াত দিয়া মানে এটো NaCl পানী সোডিয়াম ক্লোৰাইডত ডিজলভ হ'ব নে সোডিয়াম ক্লোৰাইড পানীত ডিজলভ হ'ব সোডিয়াম ক্লোৰাইড মানে সল্ট টু ওয়াটাৰ ডিজলভ হ'ব যিটো বস্তু ডিজলভ হয় হেতু কয় সলিউট য'ত ডিজলভ হয় তাক কয় সলভেন্ট আৰু দুইটা মিলি পেলাই কি হয় সলিউশন এই যে সোডিয়াম ক্লোৰাইড দি পেলাই যেটো সলিউশনস হল এই সলিউশনটো ব্ৰাইন সলিউশন বুলি কয় কি বুলি কয় ব্ৰাইন মনত থাকিবনে কি সলিউশন বুলি কয় ব্ৰাইন বুজি পালি তে NaCl ভালকে মন দে aqueous solution of sodium chloride কি বুলি কোৱা হয় ব্ৰাইন aqueous solution of sodium chloride কি বুলি কয় ব্ৰাইন বুলি কয় তে ব্ৰাইন মানে NaCl আহিলে মই লিখাই দিম গোটে বস্তুটা লিখাই দি আছো NaCl to aqueous solution of sodium chloride H2O to liquid হয় এগৰা বাদ দে aqueous solution of sodium chloride যেতিয়া aqueous solution of sodium chloride যেতিয়া ব্ৰাইন এটো ব্ৰাইন এই ব্ৰাইন সলিউশনটো যেটো ব্ৰাইন সলিউশনস আছিলে এই ব্ৰাইন সলিউশনটোৰ মাজেৰে যদি মই ইলেক্ট্ৰিসিটি পঠাই দিওঁ কি পঠাই দিওঁ ইলেক্ট্ৰিসিটি ইলেক্ট্ৰন তেতিয়া কি হ'ব ই কি হৈ যাব NaOH ফৰ্ম হ'ব কি হ'ব NaOH প্লাস ক্লোরিন গ্যাস ওলাব আৰু লগতে কি ওলাব হাইড্ৰোজেন কি ওলাব NaOH হল ক্লোরিনটো থাকি গল ক্লোরিনটো এক্সট্ৰাকে ওলাই যাব গ্যাস আৰু হাইড্ৰোজেন দুটাৰ পৰা এটা গল আৰু এটা হাইড্ৰোজেন থাকিল না এটো H হাইড্ৰোজেন অকলে থাকিব নোৱাৰে কাৰণে 2 লাগে তে এই যেটো প্ৰসেস এই প্ৰসেসত এই বস্তুটো কি আছিল স্ট্ৰং বেস এটো নাম আছিল কি এলকালি আৰু ইয়াত কি ফৰ্ম হৈ আছে ক্লোরিন গ্যাসটো কি ক্লোৰো হেকাৰণে ইয়াক কি বুলি কোৱা হয় ক্লোৰো এলকালি প্ৰসেস বুলি কয় এটো প্ৰসেসক কি বুলি কোৱা হয় ক্লোৰো এলকালি কি প্ৰসেস বুজি পালি নে তে এই সলিউশনটো এটো বস্তু কি বুলি কোৱা হয় ব্ৰাইন কি বুলি কয় এটো ব্ৰাইন যেতিয়া ইলেক্ট্ৰিসিটি ব্ৰাইনৰ মাজেৰে যেতিয়া ইলেক্ট্ৰিসিটি পঠাবি তেতিয়া কি হ'ব NaOH সোডিয়াম হাইড্ৰোক্সাইড ক্লোরিন আৰু কি হাইড্ৰোজেন গ্যাস ওলাই তো NaOH টো হল এলকালি আৰু ইফালে ক্লোরিন গ্যাস ওলাই আছে এখানে ইয়াক কি প্রসেস বুলি কোৱা হয় ক্লোৰো এলকালি প্রসেস বুলি কয় কি প্রসেস বুলি কয় ক্লোৰো এলকালি প্রসেস তো রাইট ডাউন ফার্স্টলি হোয়াট ইজ ব্রাইন তো লিখিলো লিখ ব্রাইন লিখ aqueous solution of sodium chloride is called brine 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 হল লিখিলি
তে যদি কুৱেশ্যনছ সোধে যে সোডিয়াম হাইড্ৰক্সাইড কেনেকৈ ফৰ্ম কৰিবা, কেনেকৈ ফৰ্ম কৰিম আমি, হাউ সোডিয়াম হাইড্ৰক্সাইড ইজ ফৰ্ম, হাউ সোডিয়াম হাইড্ৰক্সাইড ইজ ফৰ্ম, আগত লিখি ল how sodium hydroxide is formed. Answer লিখ, when electricity is passes through brine solution, then it decomposes to form sodium hydroxide, chlorine and hydrogen gas. And sodium hydroxide, chlorine and hydrogen gas. Whole. Since its form, sodium hydroxide, NaOH বুলি লিখি, NaOH ব্ৰেকেটত লিখিবি alkali, ব্ৰেকেটত লিখ alkali, ALKALI, alkali and chlorine gas, whole alkali and chlorine gas. So it's also called chloroalkali process. So it's also called chloroalkali process. হৈ গ'ল? তেতিয়া এইটো লিখিম সেইকাৰণে একেবাৰে লিখিম কিহৰ কাৰণে কুৱেশ্যন যদি why is called chloroalkali process, because it's formed sodium hydroxide, alkali and chlorine gas, so it's called chloroalkali process. Clear বস্তুটো? Reaction must, reaction লিখিবই লাগিব, reaction লিখাৰ পিছত বেলেঞ্চ কৰিব লাগিব না, বেলেঞ্চ কৰা নাই মই এনে সোডিয়াম কেইটা আছে এইফালে, ফাৰ্ষ্ট আমি কি বেলেঞ্চ কৰিম, মেটেল বেলেঞ্চ কৰিম না, তো মেটেল সোডিয়াম এটা আছে, তাৰপিছতে কি বেলেঞ্চ কৰিম, বেলেগ গেছ থাকিলে ক্লোৰিন বেলেঞ্চ কৰিম, ক্লোৰিন এফালে দুটা আছে, ইয়াত ক্লোৰিন দুটা হৈ গ'ল, তাৰপিছত চাচোন হাইড্ৰোজেন কেইটা আছে, তিনিটা, ইয়াত 2 দেচোন, ইয়াত 2 দি দিলে হাইড্ৰোজেন কেইটা হৈ গ'ল, 4টা হৈ গ'ল, ইয়াত 2 দি দিলে হাইড্ৰোজেন কেইটা হৈ গ'ল, 4টা হৈ গ'ল, আৰু ইফালে সোডিয়াম দুটা, অক্সিজেন দুটা হৈ গ'ল। ব্লিচিং পাউডাৰ কেনেকৈ ফৰ্ম হয়, যেতিয়া মই ড্ৰাই স্লেক লাইম ল'ম, এইটো কুৱেশ্যন সোধে কিন্তু দেই এক্সামত, স্লেক লাইম কি আছিলে, হোৱাট ইজ স্লেক লাইম, নেমু পানী, স্লেক লাইম মানে চূণ পানী, CaO, কেলছিয়াম অক্সাইডৰ লগত যেতিয়া মই ৱাটাৰ দিম, মনত নাই ফাৰ্ষ্ট চেপ্টাৰ আছিল কেলছিয়াম অক্সাইড মানে কি আছিলে, কুইক লাইম, ইয়াৰ লগত ৱাটাৰ দিয়াৰ লগে লগে স্লেক লাইম হ'ব, CaOH2, দিছ ইজ কল্ড স্লেক লাইম বা লাইম ৱাটাৰ, স্লেক লাইম। তো এই যিটো স্লেক লাইম আহে, এইটো চূণ পানী যিটো স্লেক লাইম, ভালকৈ মন দে, এই স্লেক লাইমটো ড্ৰাই স্লেক লাইমৰ মাজেৰে যদি মই ক্লোৰিন গেছ পঠাই দিওঁ, কাৰ মাজেৰে পঠাব লাগিব, ড্ৰাই স্লেক লাইম, নট ৱেট স্লেক লাইম, ড্ৰাই স্লেক লাইম, এইটো কুৱেশ্যন ভালকৈ মন দিবি, ড্ৰাই স্লেক লাইমৰ মাজেৰেহে তই পঠাব লাগিব ক্লোৰিন গেছ। তো ড্ৰাই স্লেক লাইমৰ মাজেৰে যেতিয়া মই ক্লোৰিন গেছ পঠাই দিম প্লাছ Cl2, ক্লোৰিন গেছ যেতিয়া মই পঠাই দিম তেতিয়া কি হ'ব, ব্লিচিং পাউডাৰ CaOCl2, ইয়াৰ নাম হ'ল কেলছিয়াম অক্সিক্লৰাইড, CaOCl2
তো ক্যালসিয়াম অক্সিক্লোরাইড মনত নাৰাখিলেও ডাইৰেক্ট ব্লিচিং পাউডাৰ নামটো মনত ৰাখিলেই হ'ল ক্যালসিয়াম অক্সিক্লোরাইড প্লাস H2O ওয়াটার কেসটো বুঝি পালি তে কি পঠাব লাগিব ব্লিচিং পাউডার কেনেকৈ ফর্ম হয় ক্যালসিয়াম এটা অক্সিজেন দুটা হাইড্রোজেন দুটা ক্লোরিন দুটা সুন্দরকৈ মিলি আছে টেনশন নাই এটা কথা হৈ গ'ল কি ব্লিচিং পাউডার ফর্ম কেনেকৈ হয় when chlorine gas is passed through dry slag lime কাৰ মাজেৰে পঠাব লাগিব dry slag lime then calcium oxychloride that means bleaching powder and water is key form clear write down the bleaching powder so what is bleaching powder no bleaching powder keneke form direct lik na bleaching powder boli lik topic lik bleaching powder lik when chlorine gas is passed through dry slag lime gas is passed through dry slag lime SLAKED slag dry slag lime SLAKED নামবিলাক জানিব লাগে হা slag lime এটো নাম হল ক্যালসিয়াম অক্সিক্লোরাইড যাক ব্লিচিং পাউডার বুলি কয় যাক কি বুলি কয় ব্লিচিং পাউডার ক্যালসিয়াম অক্সিক্লোরাইড ক্লিয়ার বুঝছো when chlorine gas is passed through dry slag lime কি slag lime এটা dry slag lime হয় দেই dry slag lime ইয়াত dry লিখিব নালাগে dry slag lime then bleaching powder and water is formed এটো নামটো লিখি ৰাখিবি দেই কেনেবাকে এক্সামত দি দিব তলত কোনটো ব্লিচিং পাউডাৰ হয় নাম দি দিছে বোলে সোডিয়াম হাইড্ৰক্সাইড ক্যালসিয়াম অক্সিক্লোরাইড কিবা নাজানিলে ক'বা লিখি ব্লিচিং পাউডাৰ এণ্ড ৱাটাৰ ইজ ফৰ্ম আৰে ৰিয়েকশ্যন যেতিয়া লিখিবি তেতিয়া লিখি ল'বি না হ'ল বুজি পালি নে নাপালি নেপালৰ চিটুৱেশ্যন when chlorine gas is passed through dry slag lime then bleaching powder and water is formed কিবা আপত্তি আছে ৰিয়েকশ্যন লিখ বেকিং সোডা ভালকে মন দে বেকিং সোডাৰ কাৰণে আমাক ব্ৰাইন লাগিব কি লাগিব ব্ৰাইন মানে কি আছিলে NaCl plus H2O এটো আছিলে কি ব্ৰাইন আছিলে NaCl plus H2O ভালকে মন দি যাচোন বস্তুটো যেতিয়া ব্ৰাইনৰ মাজেৰে মই দুটা বস্তু পঠাম এটা কাৰ্বন ডাই অক্সাইডটো নেসেসারি কাৰ্বন ডাই অক্সাইড পঠাবই লাগিব কাৰ্বন ডাই অক্সাইড আৰু কি এমোনিয়া কাৰ্বন ডাই অক্সাইড এণ্ড এমোনিয়া কাৰ্বন ডাই অক্সাইড পঠাম CO2 এমোনিয়া মানে NH3 এটো মনত ৰাখিব লাগিব হা এটো নাম তহঁতে জানো NaCl কি বুলি কয় কমন সল্ট কি বুলি কয় কমন সল্ট এটো কি বুলি কয় কমন সল্ট কেতিয়াবা কোৱেশ্চন সুধে কমন সল্ট কোনটো কয় NaCl কি বুলি কয় কমন সল্ট সোডিয়াম ক্লোৰাইড আৰু ওয়াটাৰ মিলি পেলাই কি হয় এটো ব্ৰাইন ইয়াৰ মাজেৰে কাৰ্বন ডাই অক্সাইড আৰু কি পঠাম মই এমোনিয়া ইয়াৰ নাম লিখিলো এমোনিয়া তেতিয়া কি ফৰ্ম হ'ব ভালকে মন দিবি হা কি কৰিব NH4 সো এটোতে থাকিলে NH3 ইয়াৰ পৰা আৰু এটা হাইড্ৰোজেন লৈ ল'ব NH4 আৰু ইয়াৰ পৰা লৈ ল'ব Cl নাইট্ৰোজেন ই কি কৰিব এমোনিয়া কি কৰিব মন দে এমোনিয়া কি কৰিব ইয়াৰ তিনটা হাইড্ৰোজেন আছে তো ইয়াৰ পৰা আৰু এটা হাইড্ৰোজেন ল'ব হৈ গ'ল NH4 আৰু ইয়াৰ পৰা ক্লোৰিন ল'ব NH4Cl ক্লিয়াৰ বস্তুটো প্লাস এটা বাসি কি থাকিল চা এনেকে শিকিলে মনত থাকিব ৰিয়েকশ্যন আৰু বাসি কি থাকিল NH4 গ'ল ইয়াৰ পৰা হাইড্ৰোজেন এটা গ'ল কি গ'ল NH3 গ'ল ইয়াৰ পৰা এটা হাইড্ৰোজেন গ'ল আৰু ক্লোৰিন গ'ল হল বাসি থাকিল কি সবচে মেটাল লগত Na হল ইয়াৰ পৰা এটা হাইড্ৰোজেন
কাৰ্বন ডাই অক্সাইড থাকিল নে নাই CO2 আৰু ইয়াত এটা অক্সিজেন থাকিল নে নাই CO3 ক্লিয়াৰ বস্তুটো ইয়াৰ নাম হ'ল সোডিয়াম বাইকাৰ্বনেট বা সোডিয়াম হাইড্ৰজেন কাৰ্বনেট হাইড্ৰজেনটো মাজত থাকিলে বাই বুলি কয় সোডিয়াম বাইকাৰ্বনেট বা সোডিয়াম হাইড্ৰজেন কাৰ্বনেট কিবা আপত্তি আছে ক্লিয়াৰ বস্তুটো তে কি লাগিব আমাক সোডিয়াম ক্লোৰাইড আৰু ৱাটাৰ মিলি কি হয় ব্ৰাইন ইয়াৰ মাজেৰে মই কি পঠাব লাগিব কাৰ্বন ডাই অক্সাইড আৰু কি এমোনিয়া তে লগে লগে মনত ৰাখিবি ই কি কৰিব ইয়াৰ পৰা এটা হাইড্ৰজেন ল'ব আৰু ইয়াৰ পৰা কি ল'ব ক্লোৰিন হৈ গ'ল এইটো এমোনিয়াম ক্লোৰাইড হাঁহি কেলে আছো এমোনিয়াম ক্লোৰাইড দাঁতকেইটা ভাঙি দিওঁ তাৰপিছত হাঁহচোন এইটোৰ নাম হ'ল এমোনিয়াম ক্লোৰাইড এইটো কি এমোনিয়াম ক্লোৰাইড আৰু ইয়াৰ নাম কি সোডিয়াম হাইড্রোজেন কার্বনেট সোডিয়াম হাইড্রোজেন কার্বনেট বুঝিল আগো বুঝাই দিছো রিঅ্যাকশনটো NaCl সব বস্তু ইয়াত বেলেঞ্চ হৈ আছে NaCl ইয়াৰ লাগিলে কি হ'ব এমোনিয়াই কি কৰিব ইয়াৰ পৰা এটা হাইড্ৰজেন ল'ব আৰু ইয়াৰ পৰা ক্লোৰিন ল'ব লৈ পেলাই কি কৰিব এমোনিয়াম ক্লোৰাইড বাছি কি থাকিল সোডিয়াম Na ইয়াৰ এটা হাইড্ৰজেন H কাৰ্বন ডাই অক্সাইড আৰু এইটো ৱাটাৰ এই কি অক্সিজেন লৈ পেলাই কি হ'ব CO3 মানে সোডিয়াম হাইড্ৰজেন কাৰ্বনেট আৰু এই সোডিয়াম হাইড্ৰজেন কাৰ্বনেট হৈ গ'ল বেকিং সোডা এইটোৱে কি বেকিং তো বেকিং সোডাৰ হেৰি কি হয় সোডিয়াম হাইড্ৰজেন কাৰ্বনেট ক্লিয়াৰ বস্তুটো এতিয়া হিষ্ট্ৰীটো মন দে সোডিয়াম হাইড্ৰজেন কাৰ্বনেট বেকিং সোডা মানে কি কেৰেক্টাৰ তাৰ বেকিং সোডাৰ কেৰেক্টাৰটো কি বেসিক কেৰেক্টাৰ এইটো বেস হয় বেকিং সোডাটো কি হয় বেস সোডা বেস বেসিক কেৰেক্টাৰ এতিয়া কি হ'ব কি কৰিব ইয়াৰ লগত কি কৰিব বেকিং সোডাৰ লগত অকণমান মাইল্ড এসিড লগাই দিয়ে মাইল্ড এসিড দিয়ে মাইল্ড এসিডটোৰ নাম হ'ল টাৰ্টাৰিক এসিড কি এসিড টামাৰিণ্ডত পায় তেতেলী টামাৰিন মানে কি তেতেলীত টাৰ্টাৰিক এসিড থাকে তো কি কৰিব বেকিং সোডাৰ লগত যেতিয়া টাৰ্টাৰিক এসিড মিক্স কৰিব স্মল কোৱান্টিটিত মাইল্ড এসিড যেতিয়া মই মিক্স কৰি দিম তেতিয়া এইটো ফৰ্ম হৈ যায় বেকিং পাউডাৰ কি হৈ যায় এইটো বেকিং পাউডাৰ তো বেকিং পাউডাৰ কি হয় বস্তুটো তো বেকিং পাউডাৰ কি বেকিং পাউডাৰ কি বেকিং সোডাৰ লগত মই কি কৰিব লাগিব টাৰ্টাৰিক এসিড কি কৰিম টাৰ্টাৰিক এসিড নেমুত কি এসিড থাকে সাইট্রিক এসিড ভিনেগার এসিটিক এসিড নেমুত কি থাকে সাইট্রিক এসিড ভিনেগাৰত কি থাকে এসিটিক এসিড এন্টে যেতিয়া খুচে কি থাকে মিথানয়িক এসিড কিনাও কৈছোঁ নাই মিথানয়িক এসিড তাৰপিছতে নিটেল লিপছে যিটো কাটে তাত কি আছিলে মিথানয়িক এসিড টাৰ্টাৰিক এসিড ক'ত থাকে তেতেলী মানে টামাৰিন আপেলত থাকে মেলিক এসিড গ্ৰেপছ মেলিক এসিড এইবিলাকত কি থাকে মেলিক এসিড সেইকাৰণে গেছ হয় খালী পেটত খালে আপেল হওক কিবা হওক বুজি পাইছা নাই বেকিং সোডাৰ লগত যদি মই টাৰ্টাৰিক এসিড যদি মই মিক্স কৰোঁ সেইকাৰণে খালী পেটত যে ফ্ৰুটছ খাব নিদিয়ে গেছ তাৰ বেকিং সোডাৰ লগত টাৰ্টাৰিক এসিড মিক্স কৰিলে কি হৈ যাব বেকিং পাউডাৰ এতিয়া যিটো কুৱেশ্যন সোধে বেকিং সোডাৰ কেৰেক্টাৰিষ্টিক্স কি হয় বেসিক বেকিং পাউডাৰ কেৰেক্টাৰিষ্টিক্স কি হয় এচিডিক অকণমান এচিড নাই আচলতে এচিডিক নহয় একচুৱেলি বেসিক কি হয় ইয়াৰ যিটো বস্তু বেসিক যিটো কেৰেক্টাৰ এতিয়া মই তোক এটা কথা কওঁ বেকিং সোডা কিহত লাগে কেক বনাবৰ কাৰণে লাগে হয়নে এতিয়া কেকটো যেতিয়া বনাব বা তই যদি পকৰি চকৰি বনাও তে বেকিং সোডা যদি দি দিয় বেছিকৈ তেনেহ'লে তিতা হৈ যাব দেখোন তিতা হৈ যাব নাযায় তিতা হৈ যাব বেকিং সোডা দিয়ে তিতা হৈ যাব বেকিং পাউডাৰ দিয়ে সেইকাৰণে কি হয় যাতে তাৰ বস্তুটো কি যায় কাট খাই যায় কাৰণ বেসিকৰ কেৰেক্টাৰটো কোনে কাটিব এচিডে কাটিব সেইকাৰণে তাক কি মিক্স কৰা হয় টাৰ্টাৰিক এচিড মিক্স কৰা বেকিং পাউডাৰ বেকিং সোডা বিচাৰিলে বেকিং পাউডাৰ নিদিয়ে বেকিং সোডাটো নিদিয়ে বেকিং পাউডাৰ দিয়ে কেকত বেকিং পাউডাৰ দিয়ে
কিয় বেকিং পাউডাৰটো কি হয় বেকিং সোডাই হয় কিন্তু তাৰ লগত কি মিক্স আছে টাৰ্টাৰিক এচিড মিক্স আছে যাতে তিতা ভাৱটো কি নাহে কথাটো বুজি পালে নাই অঁ এতিয়া তো যে কেক বনালে যে বেকিং পাউডাৰ দিলে কেকটো ফুলে নে নুফুলে কেক ফুলে নে নুফুলে কিয় ফুলে এতিয়া তই যেতিয়া বেকিং পাউডাৰ দিবি বেকিং পাউডাৰ কোনটো আছিলে NaHCO3 আছে এইটোতো বেকিং পাউডাৰেই হয় বেকিং সোডাই হয় না বেকিং সোডা বেকিং পাউডাৰ ইয়াত খালি এচিডটোহে মিক্স আছে অকণমান এইটো চেঞ্জ নহয় এইটো তেনেকৈ থাকিব এতিয়া ইয়াৰ লগত ইয়াক যেতিয়া মই হিট কৰিম কি কৰিম ইয়াক মই হিট কৰিম যেতিয়া মই হিট কৰিম তেতিয়া এইটো কি ফৰ্ম হ'ব ছডিয়াম কাৰ্বনেট Na2CO3 প্লাছ কাৰ্বন ডাই অক্সাইড প্লাছ ৱাটাৰ H2O এইকেইটালৈ ফৰ্ম হ'ব কি ফৰ্ম হ'ব ছডিয়াম কাৰ্বনেট কাৰ্বন ডাই অক্সাইড ৱাটাৰ এই কাৰ্বন ডাই অক্সাইডটো কি হৈ যাব উৰি যাব কাৰ্বন ডাই অক্সাইড গেছ হয় না ই উৰিব যেতিয়া সি উৰিব সি বস্তুটো ভিতৰত থাকে নাথাকে কেক বনালে ফেটি পেলাই কেক বনাই নবনায় সেইটো ভিতৰত থাকে না যেতিয়া সি উৰিব উৰাৰ সময়ত সি ফুলি পেলাই উৰি যায় সেইকাৰণে বস্তুটো ফুলাই দিয়ে কোমল হয় পকৰি চকৰি বনাওঁতেও তই যদি বেকিং পাউডাৰ দি দিয় ফুলে বা কোমল হয় কিয় কোমল হয় যাতে এই কাৰ্বন ডাই অক্সাইড গেছটো কি হ'ব লাগে উৰিব লাগে কাৰ্বন ডাই অক্সাইড গেছটো উৰাৰ সময়ত ই ফুলাই লৈ গ'লে বুজি পাইছ বস্তুটো আপত্তি আছে